students, welcome back to my class. মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি কম্পিটেন্ট হোষ্টৰ বিষয়ে ডিসকাস কৰিম। আমি এই ভিডিও গিটাৰ আমি কি ডিসকাস কৰি আছিলো আমি টুলছৰ বিষয়ে ডিসকাস কৰি আছো যে ৰিকম্বিনেন্ট DNA টেকনলজি প্ৰসেসটো কৰিবলৈ আমাৰ বেলেগ বেলেগ টুলছ লাগে। ফাৰ্স্ট টুলটো আমি ডিসকাস কৰিলো ৰেষ্ট্ৰিকশন এনজাইম, সেকেন্ড টুলটো ডিসকাস কৰিলো আমি ক্লোনিং ভেক্টৰছ, এতিয়া থাৰ্ড টুলটো হ'ল কম্পিটেন্ট হোষ্ট মানে আমি যে এইবিলাক বস্তু বনাইছো recombinant DNA বনাইছো ভেক্টৰস বনাইছো এই ভেক্টৰস বিলাক বা আমাৰ পিস অফ DNA টো ৰেপ্লিকেট কৰিবলে ক্লোন কৰিবলে এটা কম্পিটেন্ট হোষ্ট লাগিব। কম্পিটেন্ট হোষ্ট মানে কি এটা সুইটেবল হোষ্ট যোনটো নেকি এই বস্তু বিলাক নিজৰ গাত সোমাই পেলাই প্ৰটিন বনোৱাত হেল্প কৰিব ক্লোন কৰাত হেল্প কৰিব সেইটো এটা কম্পিটেন্ট হোষ্ট বুলি কয়। সো আমি যি কোনো বস্তু হোষ্ট হিচাপে লব পাৰো। হোষ্ট এটা প্লান্ট সেল হ'ব পাৰে, it can be a plant cell also, it can be an animal cell also, or it can be a bacterial cell also. এইবিলাক হোষ্ট হিচাপে কাম কৰিব পাৰে bacterial cell also. so এইবিলাক হল বেলেগ বেলেগ টাইপৰ হোষ্ট। এতিয়া তোমাৰ এক্সপেৰিমেন্টটো তুমি কেনেকুৱা ধৰণৰ এক্সপেৰিমেন্ট কৰিব বিচাৰি আছা হেতু ওপৰত বেস কৰি পেলাই তুমি নিজৰ হোষ্ট সেলটো সিলেক্ট কৰিবা। তুমি নিজৰ হোষ্ট সেলটো সিলেক্ট কৰিবা। yes এই হোষ্ট সেলটো কেতিয়া কম্পিটেন্ট বনাব লাগিব। কম্পিটেন্ট বনাব লাগিব মানে কি তুমি ইয়াক মানে ৰেডি কৰিব লাগিব ন যে বাহিৰৰ এতিয়া ফৰেন ডিএনএ এটা ইয়াৰ ভিতৰত সোমোৱাবলৈ ট্ৰাই কৰি আছো আমি এই সেলটোৰ ভিতৰত সোমোৱাবলৈ ট্ৰাই কৰি আছো তো ইয়াক কম্পিটেন্ট বনাব লাগিব ৰেডি কৰিব লাগিব সুইটেবল বনাব লাগিব। সো সেই সুইটেবল বনাবলৈ কম্পিটেন্ট বনাবলৈ আমি বেলেগ বেলেগ টেকনিক ইউজ কৰিব লাগিব। সো ইয়াৰ ব্যাকগ্ৰাউণ্ড অলপ তোমালোকে জানি লোৱা কনসেপ্টটো বুজিবলৈ। সো এই কনসেপ্টটো বিৰাট ইন্টাৰেস্টিং। আমি জানো যে DNA ইজ হাইড্ৰোফিলিক ইন নেচাৰ। হাইড্ৰোফিলিক মানে কি ওয়াটাৰ ভাল পায়, ওয়াটাৰ লাভিং, ওয়াটাৰ ভাল পায় এণ্ড ইট কেনট পাছ থ্ৰু সেল মেমব্ৰেইন। সেল মেমব্ৰেইনটো ভিতৰত নৰ্মেলি নেচাৰেলি সোমাই যাব নোৱাৰে। কিয় সোমাব নোৱাৰে তোমালোকে চাগে জানাই যেতিয়া তোমালোকে সেল পঢ়ি আছিলা তোমালোকে জানা যে আমাৰ যোনবিলাক সেল আছে প্লান্ট সেল হওক এনিমেল সেল হওক বা ব্যাকটেৰিয়াল সেল হওক এই সেলৰ যোনখন মেমব্ৰেইন থাকে প্লাজমা মেমব্ৰেইন বা সেল মেমব্ৰেইন, প্লাজমা মেমব্ৰেইন or cell membrane, এই প্লাজমা মেমব্ৰেইন বা সেল মেমব্ৰেইনখন হল হাইড্ৰোফোবিক ডাবল লেয়াৰ মেমব্ৰেইন। এখন হল লিপিড বাইলেয়াৰ। আমি জানো এখন আমি ডিটেইলছত ডিসকাস কৰিছো। তোমালোকে যদি কোনোবাই চোৱা নাই সেলৰ ভিডিওবিলাক ভালকৈ চাবা তাত মই ডিসকাস কৰিছো। সো আমাৰ যোনবিলাক সেল আছে প্লান্ট সেল হওক ব্যাকটেৰিয়াল সেল হওক এনিমেল সেল হওক তাৰ মেমব্ৰেইনখন হল এখন লিপিড বাইলেয়াৰ আৰু লিপিড মানে গম পাইছা তেল তেলিয়া হয়নে। লিপিড বাইলেয়াৰ দুটা মানে লিপিডৰ লেয়াৰেৰে আমাৰ প্লাজমা মেমব্ৰেইনবিলাক বনিছে। এতিয়া চোৱা লিপিড বাইলেয়াৰখন হল হাইড্ৰোফোবিক ওয়াটাৰ একদম ভাল নাপায় দে হেট ওয়াটাৰ। হাইড্ৰোফোবিক মানে ওয়াটাৰ হেটিং। এটা দুইটা অপোজিট বস্তু নহয়নে। আমি ট্ৰাই কৰি আছো যে যোনটো আমাৰ ডিএনএ বা আমাৰ যোনটো প্লাজমিডৰ লগত আমি ডিএনএটো সোমাই দিছো এটো এটা প্লাজমিডটো এটা এক্সট্ৰা ক্ৰোমোজোমেল ডিএনএ নহয় জানো। ইয়েস দিস ইজ এ ডিএনএ আৰু এই ডিএনএটোত আমাৰ কি কৈছো আমাৰ পিস অফ ডিজায়াৰ্ড ডিএনএ লগাই দিছো এটো মানে আলটিমেটলি এটা ডিএনএ। সো এই ডিএনএটো হল ওয়াটাৰ লাভিং হাইড্ৰোফিলিক আৰু আমাৰ লিপিড মেমব্ৰেইনখন যোনখন আমাৰ প্লাজমা মেমব্ৰেইনখন আছে সেইটো হল ওয়াটাৰ হেটিং। সো দুইটা এটা অপোজিট বস্তু। সো ডিএনএটো ইয়াত সোমোৱাবলৈ বহুত কষ্ট নেচাৰেলি কেতিয়াও নোসোমায় কাৰণ ইটোৱে আনটোক একদম ভাল নাপায়। ই হল ওয়াটাৰ লাভিং ই হল ওয়াটাৰ হেটিং ধুনীয়াকৈ ওচৰলৈ আহিবলৈ দিব নেকি নিদিয়ে। নেচাৰেলি যদি আমি ট্ৰাই কৰোঁ এইটো কেতিয়াও সম্ভৱ নহয়। তো সেইকাৰণে আমি যোনবিলাক সেল আছে এই সেলবিলাকক অলপ ফুচলাব লাগিব অলপ বেলেগ বেলেগ টেকনিক লগাব লাগিব হয়নে। চলে বলে কৌশলে আমি এই সেলটোক ৰেডি কৰিব লাগিব যাতে এই বাহিৰৰ যোনবিলাক ফৰেন ডিএনএ হল যোনবিলাক ফৰেন ডিএনএ এই ফৰেন ডিএনএ বিলাক ধুনীয়াকৈ নিজৰ ভিতৰত সোমোৱাই লওক। আমাৰ কনসেপ্টটো হেতু নিজৰ ভিতৰত এইটো বস্তু সোমোৱাই লওক তাৰ কাৰণে আমি সেলটোক কি কৰিব লাগিব ৰেডি কৰিব লাগিব কম্পিটেন্ট বনাব লাগিব। সো হেতুৱে হল কথা। এতিয়া কেনেকৈ কম্পিটেন্ট বনাবা বেলেগ বেলেগ টেকনিক আছে। সো ইন অৰ্ডাৰ টু ফোৰ্স ব্যাকটেৰিয়া টু টেক আপ দ্য প্লাজমিড দ্য ব্যাকটেৰিয়া সেল মাষ্ট ফাৰ্স্ট বি মেড কম্পিটেন্ট টু টেক আপ ডিএনএ। কেনেকৈ কম্পিটেন্ট বনাবা ট্ৰিটিং উইথ স্পেসিফিক কনসেন্ট্ৰেশন অফ এ ডাইভেলেন্ট কেটায়ন। তুমি যোনবিলাক সেল আছে ধৰি ফৰ এক্সাম্পল এটা এনেকুৱা পাত্ৰ আছে ধুনীয়া এই পাত্ৰত এইবিলাক আছে
আমাৰ সেল ফৰ এক্সাম্পল ব্যাকটেৰিয়া সেলে লোৱা এইবিলাক হল ব্যাকটেৰিয়া সেল আৰু ইয়াত তুমি নিজৰ প্লাজমিড বিলাক যোনবিলাক প্লাজমিড তুমি এটা বনাইছা ওকে ফৰ এক্সাম্পল তুমি এইবিলাক প্লাজমিড বনাইছা ধুনিয়াকে আৰু এই প্লাজমিড বিলাকত কি আছে তোমাৰ নিজৰ পিস অফ ডিএনএ বিলাক লগোৱা হৈ আছে এই ডিএনএ বিলাক খুমাবলৈ ট্ৰাই কৰি আছে কিন্তু নরমালি খুমাব না নুখুমাই আমি কি কৰিব লাগিব এই গুটে সেটআপটোক আমি বেলেগ বেলেগ ট্ৰিটমেন্ট দিব লাগিব কেনেকা কি ট্ৰিটমেন্ট দিবা ফৰ এক্সাম্পল তুমি কেটায়ন সাইডত কি কৰিবা ক্যালসিয়াম 2 পজিটিভৰ কেটায়নৰ এটা সলিউশন দি দিবা যাতে সেল বিলাকে ৰেডি হক যে ওকে টুটে ইজি হৈ যায় মানে ক্যালসিয়াম যদি সলিউশন থাকে Ca2 পজিটিভ ডাইভেলেন্ট কেটায়নৰ যেটি এটা স্পেসিফিক কনসেন্ট্ৰেচনৰ সলিউশন থাকে তেতিয়া সেল বিলাকে বাহিৰৰ বস্তুখিনি লবলে সহজ হয় সো হেতু এটা কৰিবা প্লাস হিট শক ট্ৰিটমেন্ট দিবা মানে এই সেটআপটো গুটে সেটআপটো কি কৰা আইসত থৈ দিলা ঠাণ্ডাত থৈ দিলা পুৰা 0 ডিগ্ৰী সেলসিয়াছত তাৰপিছত আইসৰ পৰা উলিয়া ডাইৰেক্টলি গৰমত থৈ দিলা হিট শক এই সেল বিলাকক গুটে বিলাকক হিট শক দি দিবা হিট শক মানে 42 ডিগ্ৰী সেলসিয়াছত থৈ দিবা আকৌ যেটা আকৌ 42 ডিগ্ৰী সেলসিয়াছত বলে আকৌ লগে লগে তুমি ঠাণ্ডাত আইসত থৈ দিবা তো কি হ'ব গৰম ঠাণ্ডা কৰি দিবা মানে সেল বিলাকক পাগলা কৰি দিবা তোমালকে যে কি হৈ আছে একো থৈব পাৰা নাই তো এই সিচুৱেচনটোত কি হ'ব যোনবিলাক সেল মেমব্ৰেন আছে এই সেল মেমব্ৰেনৰ মাজত কিছুমান সৰু ফুটা বা বিন্ধাৰ সৃষ্টি হৈ যাব পোৰ্ছৰ সৃষ্টি হ'ব তো সেল মেমব্ৰেনত কি হ'ব সেল মেমব্ৰেনত কিছুমান পোৰ্ছৰ সৃষ্টি হ'ব ফুটা কিছুমান আৰু এই ফুটা ভিতৰে দিয়ে ধুনিয়াকে আমাৰ যোনবিলাক প্লাজমিড বিলাক আছে বা এক্সট্ৰা মানে বাহিৰৰ যোনবিলাক ফৰেন ডিএনএ আছে সেই ফৰেন ডিএনএ বিলাক সোমাই যাব এই সৰু পোৰ্ছ বিলাক যোনবিলাক সৃষ্টি হৈছে সেইবিলাক পোৰ্ছেদি সো গম পালা সো এনেকে আমি সেল বিলাকক কম্পিটেন্ট বনাব পাৰো আৰু এটা টেকনিক আছে যোনটো নেকি হল ইলেক্ট্ৰোপোৰেশন বুলি কয় এইটো টেকনিক ইয়াৰ এডিশনৰ ইলেক্ট্ৰোপোৰেশন কি হয় তুমি এই সেটআপটোত ইলেক্ট্ৰিক কারেন্ট দি দিলা ইলেক্ট্ৰিসিটি পুৰা শর্ট লগাই দিলা সেল বিলাকত শর্ট যেতিয়া ইলেক্ট্ৰোপোৰেশন দিয়া হয় তেতিয়াও এই সেল বিলাকৰ যোন মেমব্ৰেন আছে সেই মেমব্ৰেন বিলাকত ফুটা হৈ যায় আৰু ফুটা হলে কি হয় বাহিৰৰ ডিএনএ যিমানখিনি আছিল সলিউশনত বাহিৰৰ ফৰেন ডিএনএ খিনি ইয়াৰ ভিতৰত হুমুৱাত হেল্প হয় সো এনেকে আমি সেল বিলাক কম্পিটেন্ট बनाओ কিমান টৰ্চাৰ কৰো আমি সেল লেভেলত বাট कुछ पाने के लिए कुछ खोना पड़ता है किंतु खोई कोने আছে আমাৰ ব্যাকটেৰিয়া সেল বিলাক কষ্ট ব্যাকটেৰিয়া সেল প্লান্ট সেল বিলাক এনিমেল সেল বিলাকে কষ্ট পাইছে তো ইন দিস ওয়ে উই মেক the cell competent to take up the foreign DNA from the surrounding. So this was all about the third important tool for recombinant genetic technology, competent host. আমি মাইক্ৰো ইনজেকশন বায়োলিস্টিক আৰু জিন গান নেক্সট ক্লাছত ডিসকাস কৰিম আজি ক্লাছত ডিসকাস কৰিলে অলপ ডাঙৰ হৈ যাব আৰু ভিডিও বিলাক মানে সিগ্ৰিগেট কৰিবলৈ মোৰ সহায় যাতে হওক নেক্সট ক্লাছত আমি এটো বস্তু ডিসকাস কৰিম হ'ব থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং মাই ভিডিও বাই বাই